আজি চিকেন লৈ আহিছোঁ মাংস মানে কি এটা ইউটিউবৰ ভাইৰেল ভিডিঅ' ভাইৰেল ভিডিঅ' শাৰহা খানৰ মষ্ট মানে একদম মিলিয়নছৰ ওপৰত ভিউজ আছে ভাবিছোঁ আজি সেই ভিডিঅ'টো মানে কি ৰেচিপিটো এবাৰ ট্ৰাই কৰোঁ এনেইতো আমি চবেই পোলাও খাই পাইছোঁ কিন্তু ইয়াতখিনি পোলাও আজি ফাৰ্ষ্ট টাইম খাওঁ ইউটিউবত চাই চাই মানে ভিডিঅ'টো বনাম মানে ভাড়াখনে যেনেকুৱা এটা যিটো ষ্টাইলত বনাইছে তেনেকেই বনাম জাষ্ট মই মাত্ৰ ইয়াত এটা বস্তু এড কৰিম এয়াই আৰু তেন্তে বোলাও মানে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আৰু লগতে ডিচটো ট্ৰাই কৰোঁ তেন্তে গোলাও বনাবৰ বাবে কুকাৰ এটা লাগিব নহয় এয়া এতিয়া লৈ লৈছোঁ কুকাৰটো অঁ কুকাৰটো আৰু সৰু বুলি নাভাবিব দেই মানুহ অনুপাতেহে বাচন হ'ব এতিয়া কুকাৰটো গেছত বহাই দিলোঁ কুকাৰটো এতিয়া গৰম হ'বৰ বাবে দি থলোঁ তাৰপিছতে এয়া যোগাৰখিনি যোগাৰো বৰ বিশেষ একো নাই পোলাওটো আৰু ইমান যোগাৰৰ প্ৰয়োজন নাই দিয়কচোন আৰু এইপিনে দৈখিনিও মিক্সিত ধুনীয়াকৈ একেবাৰে মিহি কৰি লৈ লৈছোঁ মাংসখিনিও ধুই পেলাই লৈ লৈছোঁ এতিয়া কুকাৰটো গৰম হোৱাৰ লগে লগে তাত মই মিঠাতেল দিছোঁ দেই বেলেগ তেল ইউজ কৰা নাই আৰু ইয়াত জিৰা জিৰা বোলে মাছ বি ভাৰাখানে কৈছে ভিডিঅ'টোত সেইমতেই দিছোঁ আৰু একেবাৰে জিৰা চিৰা তাৰপিছতে পিঁয়াজখিনি এতিয়া দি দিলোঁ এইখিনি এতিয়া ভালদৰে লৰাই থাকিম মানে ভাজি থাকিম আৰু সেইখিনি ভাজ খাই মানে গেছটো কমাই থৈছোঁ দেই আপোনালোকে হয়তো ইয়াৰ পৰা গম পাইছেনে নাজানো গেছটো মোৰ কমোৱা আছে আৰু এইখিনি খুন্দনাত এতিয়া আদা নহৰুখিনিও পিচি আছোঁ একেলগতে কাৰণ যোগাৰটো কৰিয়ে থৈ দিছিলোঁ আৰু এয়া খুন্দনাত মোৰ খুন্দা হৈ গ'ল আদা নহৰুখিনিও দি দিলোঁ এদিন আৰু এইখিনি লৰাই থাকিম মানে ভাজিম আৰু ভালকৈ আৰু সেইখিনি ভাজ খোৱাৰ পিছতে মাংসখিনি দি দিলোঁ আৰু মাংসখিনিও এতিয়া ভালদৰে একদম লৰাই থাকিম লগতে আলুকেইপিছো দি দিছোঁ আলুখিনি অৱশ্যে কম বেছি কৰি ল'ব দেই আৰু মোৰ কুকাৰটো লৰোৱাৰ মানে ষ্টাইলটো দেখিছেনে কুকাৰ একেবাৰে উল্টি যাওঁ উল্টি যাওঁ হৈছে ইগন'ৰ কৰিব তাৰপিছতে ইয়াত ৰেড চিলি পাউদাৰ আৰু গৰম মছলাখিনিও দি দিলোঁ অঁ এইটো অৱশ্যে চিটি মাৰি দিছিল কিন্তু মই ইয়াতে চিটি মৰা নাই মই একদম মানে কম জুইত ভাজি আছোঁ মাংসখিনি মাংসখিনি ভাজ খোৱাৰ পিছতে ইয়াতে এতিয়া চাউলখিনিও বহাই দিলোঁ চাউলখিনি লৰাই দি এতিয়া ইয়াত দৈখিনিও দি দিলোঁ ইয়াত পানীৰ সলনি দৈ ব্যৱহাৰ কৰে সেইকাৰণে ইয়াক ইয়াক নি পোলাও বুলি কয় আৰু আৰু কালাৰটো দেখিছিলোঁ নাই আই ঐ দেহি কি যে ধুনীয়া হৈছিল নহয় কালাৰটো এতিয়া খাওঁতেহে মানে গম পাম আৰু কেনেকুৱা হৈছে কালাৰ কিন্তু একেবাৰে ধুনীয়া হৈছে দেই খাওঁ খাওঁ লাগিছেনে এতিয়া এইখিনি দুটা হৈছিল মাৰিবৰ বাবে থৈ দিলোঁ আৰু দুটা হৈছিল অহাৰ পিছতে ইয়াৰ ৰেডি হৈ গ'ল আমাৰ পোলাও আয়ো বঢ়িয়া হৈছে দেই এতিয়া আমাৰ ল'ৰাই আজি ৰিভিউ দিব অঁ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব দেই

牙尼不老。